আৰু তাৰ লগে লগে এই জাতি দুহি বিধেয়কখনৰ সমৰ্থ দি অসম গণ পৰিষদে প্ৰতিপন্ন কৰিছে তেওঁলোকে চল চাই কঠিয়া পৰা এটা দল হয় অতুল বৰা কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰীয়ে নিজৰ মা গৰাকীক সতৰুৰ হাতত তেওঁলোকে ধৰ্ষণ কৰিবলৈ এৰি দিছে গতিকে পোনপতে এই বিলখন গৃহীত কৰাৰ ক্ষেত্ৰত অসমীয়া জাতি ধ্বংস কৰাৰ ক্ষেত্ৰত মূল নায়ক বৰ্তমান সময়ত অতুল বৰা কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰী কাৰণ শ্বহীদ দিৱসৰ দিনাই এই বিলখন তেওঁলোকে গৃহীত কৰাৰ সপোন দেখিছে গতিকে এই তেওঁলোকে বিৰোধিতা নকৰি তেওঁলোক সৈমান হোৱাটো অতি দুৰ্ভাগ্যজনক কথা আমি ছাত্ৰ সন্থাই এই কক্ষণত আমি স্পষ্ট ভাষাৰে কওঁ যদি মৰিব লাগে মৰিম যদি তেজ দিব লাগে দিম কিন্তু অসমত এজন হ'লেও ছাত্ৰ সন্থাৰ সদস্য জীয়াই থকালৈকে এই বিৰোধিতা চলি যাব আৰু আমি বিৰোধিতা কৰি যাম ৰাজপাতত এতিয়া ৰজা পুত্ৰ হ'ল ৰাজসভাত মাতাল আমি নাগৰিকত্ব সংশোধনী বিধেয়ক আমি কেতিয়াও গ্ৰহণ নকৰোঁ আৰু কেতিয়াও মানি নলওঁ অসমবাসী ৰাইজে নাগৰিকত্ব সংশোধনী বিধেয়ক কেতিয়াও মানি নলয় আৰু সদৌখন ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী বিধেয়ক আমি কেতিয়াও মানি নলওঁ এইটো কথা স্পষ্ট আৰু আমি অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমি সকীয়ানি প্ৰদান কৰিছোঁ সৰ্বানন্দ সোণোৱালে যিহেতু জাতীয় নায়কৰ যিটো আখ্যা দিছিলে আমি ইতিমধ্যে আখ্যা দিছোঁ তেখেতক জাতীয় খলনায়ক হিচাপে আমি তেখেতক এই মুহূৰ্তত আখ্যা দিছোঁ তেখেতে হৈছে অসমখনৰ ইতিমধ্যে বিক্ৰী কৰিব লৈছে আৰু অসমখন যিহেতু আমাৰ মা হৈ আছে আমাৰ মা হৈ থাকিব এই ক্ষেত্ৰত আমি অসমীয়া স্বাৰ্থত খিলঞ্জীয়া স্বাৰ্থত কেতিয়াও অসম বিকিব নিদিওঁ আৰু জাতীয় খলনায়ক হিচাপে সৰ্বানন্দ সোণোৱাল এই মুহূৰ্তত আমি আখ্যা প্ৰদান কৰিছোঁ এইখন এখন জাতিধ্বংসী বিধায়ক এইখন বিধায়কে অসমীয়া খিলঞ্জীয়া মানুহৰ অস্তিত্ব শেষ কৰিবলৈ লৈছে আৰু এইখনত আমি ছাত্ৰ সন্থাই আজি নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাই আজি এই অৱস্থান বিক্ষোভ কাৰ্যসূচী অসমৰ 30 জনগোষ্ঠীয় সংগঠনৰ লগত আমি আজি এই কাৰ্যসূচী হাতত লৈছোঁ অনাগত দিনত আৰু ইয়াতকৈ আমি জংগী কাৰ্যসূচী হাতত তুলি ল'বলৈ বাধ্য হ'ম যদিহে এই বিলখন বাতিল নকৰে আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি এটা কথা ক'ব বিচাৰিছোঁ তেখেতে যি জাতীয় নায়কৰ আখ্যা পাইছিল সদৌ অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি ইতিমধ্যে এই জাতীয় নায়কৰ পৰা আমি এই আখ্যা পৰিৱৰ্তন কৰি আমি খলনায়ক হিচাপে ঘোষণা কৰিছোঁ আৰু গতিকে অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে এই জাতীয় বিল যি নাগৰিকত্ব সংশোধনী বিল এই বিলখন যাতে প্ৰতিবাদ কৰিবলৈ ৰাইজে ওলাই আহক মাৰ বান্ধি থিয় দিয়ক ইয়াকে কৰোঁ বিশেষ নকওঁ ধন্যবাদ জয় অসম।